বস্তু কইবা সাইন মানে পি বাই এইচ কস মানে বি বাই এইচ আর টেন মানে পি বাই বি এটু মোর নিজা ববিয়া কথা গতি এটু বেলেগ সেন্সত লব না লাগে মূল নামটো হইছে প্রদ্যোত বল আর মূল হাইট সাপৰ নহয় ওখ নহয় স্ট্যান্ডার্ড এতিয়া মূল নামৰ প্ৰথম অক্ষৰ হৈছে পি টাইটেলৰ প্ৰথম অক্ষৰ হৈছে বি আৰু হাইটৰ প্ৰথম অক্ষৰ হৈছে এইচ আমি ত্ৰিকোণমিতিক ৰেশিঅ' আমি জানো প্ৰথমতে আহে সাইন তাৰপিছত কস আৰু তাৰপিছত টেন এক নম্বৰ দুই নম্বৰ তিন নম্বৰ ঠিক তেনেদৰে মূল নামৰ প্ৰথম অক্ষৰ পি তাক মূল হাইট দি ডিভাইড কৰা পি বাই এইচ তুমি সদায় সাইন পাবা এক নম্বৰত নাম আহে নাম বাই হাইট সাইন তাৰপিছত টাইটেল লোৱা টাইটেলৰ বি আছে বি আৰু এইচ বি বাই এইচ কৰা টাইটেল সেকেন্ড সেকেন্ড বোলা গতিকে তুমি সেকেন্ড কস পাই গলা বি বাই এইচ ঠিক তেনেদৰে নামৰ লগত হাইট গল টাইটেলৰ লগত হাইট গল এতিয়া বাকী থাকিলে নাম আৰু টাইটেল গতিকে নাম বাই টাইটেল কৰি দিয়া পি বাই বি কৰি দিয়া তুমি পাবা টেন এইটো জাষ্ট মই মজাৰ কাৰণেই কৈছো তোমালোকে বুজাৰ কাৰণে কিন্তু আচলতে তোমাৰ এই তিনিটা ৰেচিঅ মুখস্থ কৰিব লাগিব আৰু এই ধাৰণাটো আমাৰ অনুশীলনী এইট পইণ্ট ওৱানৰ লাগিব এতিয়া আহিছো আমি পাৰ্ট টু এতিয়া পাৰ্ট টু আৰু পাৰ্ট থ্ৰী এই দুটা বস্তু